এবার সরসাত এগৰাকী অধিবক্তার কুকার্য হয় এগৰাকী অধিবক্তার কুকার্যর কথা আমি কবলে উলাইছো কিন্তু তার পূর্বে কম আন এটা কথা যে পুনৰ এবাৰ সামাজিক মাধ্যমৰ কথা সরসালয় আহিছে সামাজিক মাধ্যম আর ব্ল্যাকমেইল এভাবে পুনৰ এবাৰ বুলি কৈছো কারণ আজি দুটা দিনৰ পূর্বে এগৰাকী বিজেপি নেত্রী আত্মহত্যার পথ বাছি লবলৈ বাধ্য হল একমাত্র এনেকুৱা ধৰণৰ কিছু কথাৰ বাবে এখন ফটো তেওঁৰ ভাইৰেল হৈছিল সামাজিক মাধ্যমত তাৰ মাজতে কিছু ব্ল্যাকমেইলিংৰ কথা সোমাই আছে টকাৰ কথা সোমাই আছে যিয়ে নহওক তাত কিন্তু সামাজিক মাধ্যম ফটো আৰু ব্ল্যাকমেইলিং এই তিনিটা কথা সোমাই আছে আৰু এতিয়া যিটো কথা ক'বলৈ মই ওলাইছোঁ তাতো কিন্তু প্ৰায় একেটা কথাই এবাৰ এগৰাকী অধিবক্তা যি ন্যায়ৰ যুঁজিবৰ বাবে তেওঁ অহা নাই তেওঁ কৰিছে এনেকুৱা এটা কুকাৰ্য তেওঁ এগৰাকী যুৱতীৰ সৈতে তোলা অন্তৰংগ মুহূৰ্তৰ ফটো সামাজিক মাধ্যমত ভাইৰেল কৰি দিম বুলি যুৱতীগৰাকীক ব্ল্যাকমেইলিং কৰিছে প্ৰথমতে কথাখিনি কবলৈ ওলাইছো আচলতে ঘটনাটো কি এগৰাকী অধিবক্তা জাহিৰ আব্বাস এই অধিবক্তাগৰাকীৰ সৈতে এগৰাকী যুৱতীৰ প্ৰেম আছিল গতিকে দুয়োগৰাকী যেতিয়ালৈকে প্ৰেম আছিল তেতিয়ালৈকে সকলো ঠিকে আছিলে সেই সময়ছোৱাত তেওঁলোকে তোলা কিছু অন্তৰংগৰ ফটো অন্তৰংগ মুহূৰ্তৰ ফটো এগৰাকী অধিবক্তাৰ মোবাইল ফোনত আছে তাৰ পৰৱৰ্তী সময়ত যুৱতীগৰাকীয়ে এতিয়া এগৰাকী অধিবক্তাৰ সৈতে সম্পৰ্ক আঁতৰাব বিচাৰিছে তেওঁ আৰু সম্পৰ্কত থাকিব বিচৰা নাই সেই সম্পৰ্কটোৰ পৰা তেওঁ ওলাই যাব বিচাৰিছে কি কাৰণত বিচাৰিছে কিয় বিচাৰিছে সেয়া সম্পূৰ্ণৰূপে তেওঁলোকৰ ব্যক্তিগত কথা কিন্তু যুৱতীগৰাকী যেতিয়া এই সম্পৰ্কটোৰ পৰা আঁতৰি আহিব বিচাৰিছে এনে সময়তে এইগৰাকী পঢ়া লিখা অধিবক্তাই তেওঁ যুৱতীগৰাকীক এটা ধমকি দিছে যে তোমাৰ সৈতে তোলা সেই ফটোখিনি ছ'চিয়েল মিডিয়াত ভাইৰেল কৰি দিম উপায়বিহীন হৈ যুৱতীগৰাকী গীতানগৰ আৰক্ষী কাষ চাপিছে উপায়বিহীন হৈ যুৱতীগৰাকীয়ে কিছু সাহসী পদক্ষেপ তেওঁ গ্ৰহণ কৰিছে আৰু সেইবাবে তেওঁ আগবাঢ়ি আহিবলৈ সাহস কৰিছে তেওঁ এনেকুৱা কথাত তেওঁ ব্ল্যাকমেইলিঙৰ দৰে এটা কথা শুনাৰ পিছতো তেওঁ আগবাঢ়ি আহিছে আগবাঢ়ি আহি তেওঁ গীতানগৰ আৰক্ষী চকীত তেওঁ এজাহাৰ দাখিল কৰিছে জাহিৰ আব্বাছ নামৰ এগৰাকী অধিবক্তাক ইতিমধ্যে গীতানগৰ আৰক্ষীয়ে আটক কৰিছে সোধা পোছা অব্যাহত ৰাখিছে জাহিৰ আব্বাছৰ ঘৰ হৈছে নগাঁৱত